নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিব ওলাইছো juvenile delinquency. The juvenile delinquency is an word which is used by the United States for the first time in later 1800 century. তো 1800 সেঞ্চুৰীত কি কৰিছে 1800 খ্ৰীষ্টাব্দত আমেৰিকা যুক্তৰাষ্ট্ৰই প্ৰথমবাৰ juvenile delinquency শব্দটো ব্যৱহাৰ কৰিছিল। So in this video we will learn এইটো ভিডিওৰ জৰিয়তে আমি শিকিবলৈ চেষ্টা কৰিম কি the meaning of juvenile delinquency, its causes and the prevention. কি কাৰণ কিহৰ কাৰণে এই juvenile delinquency টো হয় আৰু তাৰ প্ৰতিৰোধমূলক বা remedies. Let's discuss the meaning of the juvenile delinquency. So in simple word juvenile delinquency বলিলে আমি কি গম পাও যেতিয়া 18 বছৰৰ তলত শিশুবোৰে কি কৰে 18 বছৰৰ তলত শিশুবোৰে যেতিয়া কোনো ল ব্ৰেক কৰে আইন ভংগ কৰে অপৰাধ কৰে হিয়তে কি কোৱা হয় juvenile delinquency বুলি কোৱা হয় কিশোৰ অপৰাধ বুলি কোৱা হয়। এজন শিশু 17 বছৰ বয়স কিবা এটা অপৰাধ কৰিছে that is juvenile delinquency. এই কথাখিনি আমি বিস্তাৰত যেতিয়া জানিবলৈ চেষ্টা কৰিম তো কথাখিনিত কি লিখিছে সো ইয়াতে লিখিছে juvenile delinquency is engaged of minors কি লিখিছে juvenile delinquency is engaged of minors under the age of 18 in criminal activity that has the potential to undermine a nation's ability to maintain the law and order. দেশৰ আইন কানুন যেতিয়া ভংগ কৰে কোনে ভংগ কৰিব মাইনৰ কাক কোৱা হয় 18 বছৰৰ তলৰ শিশুবোৰক কি কোৱা হয় মাইনৰ বুলি কোৱা হয় আৰু 18 বছৰৰ তলত শিশুবোৰে যেতিয়া আইন কানুন বা ল এণ্ড অৰ্ডাৰ ভংগ কৰিব দেশৰ ল এণ্ড অৰ্ডাৰ ভংগ কৰিব তেতিয়া সেই কৰ্মটোক সেই এক্টিভিটি কি বুলি কোৱা হয় juvenile delinquency বুলি কোৱা হয় বা কিশোৰ অপৰাধ বুলি কোৱা হয়। A person who has not reached the age of majority মানে above 18 is considered as juvenile. Every country has a distinct legal majority age না আমি জানো প্ৰতিটো দেখে কি কৰে নিজৰ legal majority date মানে সময় বা বয়স বান্ধি দিছে। The majority of age in India is 18 আৰু ভাৰতবৰ্ষত কিমান আছে 18 বয়স 18 বছৰ। তো ইয়াতে আমি কথাটো কি গম পালো যে 18 বছৰত কে তলৰ যোনটো শিশু আছে সেই তলৰ শিশুবিলাক কি কোৱা হয় মাইনৰ বুলি কোৱা হয় আৰু সেই মাইনৰ বিলাকে যেতিয়া কিবা এটা ল আৰু অৰ্ডাৰ ভংগ কৰে দেশৰ যোনটো আইন কানুন সেই আইন কানুন ভংগ কৰে কিবা এটা ক্ৰিমিনাল এক্টিভিটি কৰে আৰু সেই ক্ৰিমিনাল এক্টিভিটিটো আমি কি বুলি কওঁ juvenile delinquency বুলি কওঁ। তারপর দিছে in simple words when a child commits any act against law or society commits any act against law and society বিরুদ্ধে কি আইনৰ বিৰুদ্ধে কিবা এটা কৰ্ম কৰিছে then it is called juvenile delinquency. In juvenile justice law the word delinquency has been used instead of crime. এতিয়া ক্ৰাইমৰ এগেইনষ্টত কি কোৱা হৈছে juvenile delinquency শব্দটো ব্যৱহাৰ কৰা হৈছে। juvenile crime use নকৰে কি delinquency কি use কৰে because the society believes সমাজে কি বিশ্বাস কৰে that the children never commit কি crime children শিশুৱে কেতিয়াও crime কৰিব নোৱাৰে their action may be indecent or commendable মানে intentionally নহয় unintentionally এটো হৈছে but they can never deserve punishment আৰু হিয়তে punishment deserve নকৰে শাস্তি deserve নকৰে। In India under Juvenile Justice Act 1886 আৰু এটো পিছলৈ কি কৰিছে amendment কৰিছিল 2000 চনত illegal acts committed by boys up to the age of 16 years and girls up to the age of 18 years come under the category of juvenile delinquency. তো juvenile delinquency কেছত বয়স বয় যেটো লৰাৰ বয়স কিমান লৈকে গৈছে 16 আৰু ছোৱালীৰ বয়স কিমান লৈকে গৈছে 18 বছৰ লৈকে কৈছে। এতিয়া আমি আলোচনা কৰিম causes of juvenile delinquency শিশু অপৰাধৰ কাৰণবোৰ কি কি। তো প্ৰথমতে লিখিছে family environment। তো ইয়াতে দিছে family environment is considered to be the first cause of juvenile delinquency. The kind of the environment a children gets in a family the child becomes like that. If the children gets a good environment in the family then the child behavior also be good. ইয়াতে কথাটো গম পালে নে কিন্তু পারিবারিক যোনটো পৰিবেশ পারিবারিক পৰিবেশৰ ওপৰত ভিত্তি কৰিহে কি কৰা হয়
কোনো এজন শিশুৰ মানসিকতা তাৰ ওপৰতে কি কৰে নিৰ্ভৰ কৰে ফ্যামিলি যেতিয়া কি থাকিব গুড এনভায়ৰনমেন্টৰ মাজত গুড মানে ভাল পৰিবেশৰ মাজত এজন শিশু কি ডাঙৰ দিগল হ'ব তাৰ বিহেভিয়াৰটো ভালে হ'ব whereas if he gets opposite environment যদি বিপৰীত এনভায়ৰনমেন্ট পায় বিপৰীত পৰিবেশ পায় ফ্যামিলিৰ মাজতে কাজিয়া চলি আছে তেনল তাৰ মানসিকতাটো সেই দৰে কি হয় বিকাশ পায় he becomes criminal and that is why the family is considered to be the first school of the child he কাৰণে কি কয় শিশুৰ প্ৰথম বিদ্যালয় কি কাক বুলি কৈছে পাৰিবাৰিক বা পৰিয়ালক কৈছে children from broken families বা ভগ্ন পৰিয়াল তো ভগ্ন পৰিয়ালৰ অৰ্থটো আমি এটা সেপাৰেট ভিডিওত বনাম ভগ্ন পৰিয়ালৰ কাৰণে কি কি প্ৰবলেম হ'ব পাৰে তো ইয়াতে কৈছে ভগ্ন পৰিয়ালৰ পৰা যোনবিলাক মানে শিশু হয় are often considered to have a criminal tendency that is families in which there are no parents or guardians or there has been a divorce between the parents or both husband and wife are living separately there and the father is more than one at home if they saw away for a long time the children become more undisciplined because there is no one to control them কৈছে ভগ্ন পৰিয়ালৰ যুবৰ শিশু হয় হিয়তৰ মানসিকতাটো সৰুৰ পৰাই ক্ৰিমিনাল টেন্ডেন্সি বুলি ইয়াতে কৈছে ম্যাক্সিমাম কেছত গোটে কেছত নহয় ম্যাক্সিমাম কেছত কৈছে যেতিয়া চাই যে শিশু কোন এজন শিশু চাইছে যে তেওঁৰ প্যাৰেন্টছ নাই বা গাৰ্জেন নাই বা প্যাৰেন্টছৰ মাজত ডিভোৰ্স হৈ গল বা এটাতকৈ বেছি তাৰ কি আছে দেউতা আছে মোৰ দেন ওয়ান ফাদাৰ ইয়াতে কৈছে মাকে একবাৰ বিয়া পাতিছে আকৌ এবাৰ বিয়া পাতিলে তো এইবিলাক সোৱাৰ পিছতে কি হয় এই শিশুটো কি হয় এটা ডিসিপ্লিন মেনাৰত ডাঙৰ দিগল নহয় আৰু যাৰ কাৰণে ফিউচাৰত গৈ তাক কন্ট্ৰোল কৰাটো অসুবিধাজনক বুলি ইয়াতে কৈছে Similarly, the immoral environment of the family also contributes making a child as a criminal, such as family in which siblings are criminal. ভাইটি ভন্টি হক ইয়াতে কি হয় ক্রিমিনাল or family members keep fighting আৰু মানে ফ্যামিলি পৰিয়ালৰ সদস্যবোৰ কি কৰি থাকে সদায় কাজিয়া পেচাল কৰি থাকে among themselves children are disrespected by the parents আৰু শিশুবোৰ কি হয় disrespected by the parents হতে ভালদৰে কথা না পাতে step parents থাকে মানে মা দেউতা তাৰ পিছত কিছু গ্যাম্বলিং ড্ৰিংকিং এটসেট্ৰা এটোৰ লগত এংগেজ হৈ থাকে ফ্যামিলি মেম্বাৰবোৰ হেতু এটা ন্যাচাৰাল থিং যাৰ কাৰণে কি হয় হৰৰ পৰাই হিয়তৰ চিন্তা ধাৰাটো এই ক্ৰিমিনাল এক্টিভিটিৰ প্ৰতি বেছি মানসিকতাটো বিকাশ পায় আৰু সেই প্ৰতি হিয়তৰ কি হয় অ্যাট্ৰাকশনটো বেছি হয় প্ৰথম কাৰণটো কি পাইছে আমি ফ্যামিলি এনভায়ৰনমেন্ট দ্বিতীয়ত কৈছে poverty মানে দৰিদ্ৰতা তো ইয়াতে কৈছে the second major reason for juvenile delinquency is poverty দৰিদ্ৰতা when the economic condition of the family is weak children maintenance education and needs are not fulfilled as a result children becomes victim of theft begging and sexual crimes কৈছে যেতিয়া পইচাৰ অভাৱ থাকে তো পইচাৰ অভাৱটো পৰিপূৰ্ণ কৰাৰ কাৰণে হৰুৰ পৰাই বাচ্চাবোৰে কি থাকে এই চুৰি ডকাইতি কিছুমান সেক্সুয়াল এক্টিভিটিজ এংগেজ হৈ যায় নেক্সট কৈছে নেগলেক্ট মানে অবহেলা তো ইয়াতে কৈছে নেগলেক্ট অফ চিলড্ৰেন ইন দা ফ্যামিলি ইজ অলসো এন ইম্পৰ্টেন্ট কজ অফ juvenile delinquency when children do not get natural affection from their parents they develop frustration and become unruly and undisciplined due to lack of affection from the parents self confidence does not develop in the children due to its neglect children's needs are not fulfilled due to which they start adopting criminal tendency তো ইয়াতে কৈছে যেতিয়া শিশুবোৰক সৰুৰ পৰা কি হয় নেগলেক্ট কৰা হয় মৰম নকৰা হয় কিবা এটা কথা কৈছে তাৰ কথাটো আমি অবহেলাৰ দৰে লৈছো তাৰ যোনটো আশা বা তাৰ যোনটো ডিজায়াৰ প্যাৰেন্টস বিলাকে যদি ফুলফিল নকৰে সৰুৰ পৰাই কি হয় সেই নেগলেক্ট পাই শিশুবোৰে নিজৰ যোনটো আশা বা নিজৰ যোনটো আকাংক্ষা আছে নিজৰ যোনটো ডিজায়াৰ আছে সেইটো ফুলফিল কৰাৰ কাৰণে কিছুমান ক্ৰিমিনাল এক্টিভিটিজ নিজক ইনভলভ কৰি দিয়ে টকা আৰ্ন কৰাৰ কাৰণে নিজৰ ডিজায়াৰটো ফুলফিল কৰাৰ কাৰণে নেক্সট দিছে ফিজিক্যাল ৰিজন ইয়াতে কৈছে when a child is physically handicapped ugly or blind etc then he is considered as a object of ridicule in the society and inferiority complex so starts developing in such children are neither able to get employment or nor get married and their self-esteem also gets hurt as a result they start harming others and to an avenge to their ridicule and in such situation they become criminal আৰু কিছু ফিজিক্যাল ধৰ কোনোবা হ্যান্ডিক্যাপ হৈ আছে বা দেখাত ধুনিয়া নহয় তো সোসাইটি তা কি কৰে নেগলেক্ট কৰে সোসাইটি
ক্লাছ এটা ভগাই দিয়ে যে এইবিলাক মানুহ আমাৰ লগত থাকিব নোৱাৰে, আৰু যাৰ ফলত তাৰ কৰ্মত কিবা প্ৰব্লেম আহে বা তাৰ বিবাহত প্ৰব্লেম দেখা পায়, আৰু সেইবোৰ দূৰ কৰাৰ কাৰণে আৰু যোনটো নেগলেক্ট পাইছে বা যোনটো ফিজিক্যাল টৰ্চাৰ সিহঁতে পাইছে, সেই ফিজিক্যাল টৰ্চাৰটোৰ পৰা দূৰ কৰাৰ কাৰণে সিহঁতে কি কৰে, ক্ৰিমিনাল এক্টিভিটিত এংগেজ হৈ যায়। মেণ্টেল ডিসঅৰ্ডাৰ, mental disturbed child is also considered as a major reason for juvenile delinquency. Due to mental deformity, children do not have the ability to think about their own good and bad, or nor they are able to differentiate between good or bad. Their mental and intellectual development gets stunted, and this is the reason why such children get inclined towards the criminal activities like theft, begging, sexual relation, etc. মানে mentally he is not perfect, or mentally he is not sound minded, মানে মানসিক যোনটো মানে বিকাৰ আছে, মানসিক যোনটো চিন্তাধাৰা আছে, চিন্তাধাৰা ষ্টেবল নহয়, তো ভাল চিন্তাধাৰাৰ মানুহ নহয়, ভাল চিন্তাধাৰা কৰিব অৱস্থাত নহয়, কোনটো ভাল কোনটো বেয়া একো নাজানে, আৰু যাৰ ফলত কি হৈছে এই চুৰি ডকাইতি এইবিলাকৰ মাজত নিজক ইনভলভ কৰি দিয়ে, কাৰণ তাৰ কাৰণে হৈছে আৰ্নিং টু মেইন। এতিয়া ভাল কামৰ জৰিয়তে কৰো না বেয়া কামৰ জৰিয়তে কৰো, ইট ডাজন্ট মেটাৰ, বাট দে নিড দ্য মানি, এণ্ড জাষ্ট ফৰ গেটিং দ্য মানি দে আৰ এংগেজিং দেমসেলফ ইনটু সাম ইলিগেল এক্টিভিটিজ। নেক্সটত দিছে ক্ৰাইম, টেলিভিছন এণ্ড ইণ্টাৰনেট। কৈছে যে আজিকালি চিনেমা হওক বা টেলিভিছনত হওক বা ইণ্টাৰনেটৰ জৰিয়তে কি হয়, বহুত মানে শিশুসকলৰ মাজত এই ক্ৰাইমৰ যোনটো প্ৰভাৱ বেছিকৈ পৰিছে, আৰু পিকচাৰবোৰত বা ফিল্মবোৰত কি দেখাই থাকে, আৰু দেখাই থকাৰ মাজত এই যোনবিলাক এক্টিভিটি সিহঁতে দেখা পায়, ইলিগেল এক্টিভিটিৰ পৰা পইচা ইনকাম কৰি আছে, তো এইবোৰ কাৰণে কি হয়, সিহঁতৰ এটা গুড মানে প্ৰভাৱ, মানে এটা ভাল প্ৰভাৱটো যোনটো আছে সেইটো ফিল্মৰ পৰা নাপায়, সেইটোৰ কি হ'ব, এগেইনষ্টত কি হয়, বেয়া যোনটো প্ৰভাৱ, সেই বেয়া প্ৰভাৱটো সিহঁতৰ মাজত বেছিকৈ আহে, আৰু তাৰ মাজত প্ৰভাৱটো ইয়াতে পেলায়। নেক্সটত কৈছে consistency. The company also has a great impact on child. A child becomes like a company, like the company he keeps. If the child stay in the company for nutritious criminal, then he is also becomes a criminal. তো ইয়াতে কৈছে যে যোনবিলাক মানুহৰ লগত থাকিব, বন্ধু বান্ধৱৰ কথা কৈছে, বন্ধু বান্ধৱ যদি ভাল চৰিত্ৰ নহয়, বন্ধু বান্ধৱ যদি ইলিগেল এক্টিভিটিক নিজৰ ইনভলভ কৰি দিছে, তেনেহলে কি হ'ব, তাৰ যোনটো চিন্তাধাৰা, ভাল চিন্তাধাৰা সেইটো দূৰ কৰি পেলাই যোনটো মানে নিজৰ ফ্ৰেন্ড সাৰ্কেলে কৰে তাৰ প্ৰতি বেছি আকৰ্ষণ হৈ যায়। লাষ্টত দিছে চাইল্ড মেৰিজ। তো চাইল্ড মেৰিজৰ কথা ক'লে ইয়াতে কৈছে বাল্য বিবাহৰ এটা কাৰণ কৈছে জুভেনাইল ডেলিনকুৱেন্সি ডিউ টু মেৰিজ এট আৰ্লি এজ, বয়জ এণ্ড গাৰ্লছ ৰিমেইন আনএৱেৰ অফ দেয়াৰ মেৰিটিয়েল ডিউটিজ, ইন ফিউচাৰ দে বিকাম ভিক্টিমছ অফ sexual crimes and commit sexual crimes. They do not feel responsible towards their duties. আৰু এইটো কি কৈছে, বাল্য বিবাহৰ যেতিয়া সৰু থাকোতে বিয়া দিয়া হয়, তেতিয়া যোনটো বিয়াৰ যোনটো পিছত যোনটো ডিউটি হয়, যোনটো কৰ্তব্য হয় বা যোনটো ৰেসপন্সিবিলিটি বা দায়িত্ব হয়, সিহঁতে সৰুৰ পৰা সেই বস্তুটো গম নাপায়, আৰু এটা সময় যেতিয়া ডাঙৰ হৈ যায়, দুজনৰ মাজত যোনটো ৰিলেশনশ্বিপটো হয়, ৰিলেশনটো লাহে লাহে কি হয়, সেই ৰিলেশনশ্বিপটো ভাল নাথাকে, আৰু এজন আন এজনক ৰেসপেক্ট নকৰে, নিজে নিজৰ মানে বাটটো চাই লয়, সেইটোৰ কাৰণে কি কৈছে, এটা ক্ৰাইম এক্টিভিটিজ বিলাক সিহঁতৰ মাজত বাঢ়ি থাকে। এতিয়া আমাৰ প্ৰশ্ন হল, আমি গম পালো নহয় যে কি কি কাৰণত আমাৰ কি হল, মানে কিশোৰ অপৰাধ বিলাক মানে বাঢ়ি গ'ল, দিন দিন বাঢ়ি আছে। এইটো আমি কিদৰে কমাব পাৰো, তো প্ৰিভেন্ট কৰিব পাৰো, বা ৰেমেডিজ ইয়াতে কিছুমান উল্লেখ কৰিছে। তো প্ৰথমতে আছে ফেমিলি এফেকশ্যন। তো যেতিয়া ফেমিলিবোৰৰ মাজত আৰু ষ্টুডেন্ট মানে শিশুৰ মাজত যদি ৰিলেশ্যনটো ভাল হয়, মা দেউতাক ভালকে মাতে, কি প্ৰব্লেমটো হৈছে, সমস্যাটো কি, সেইটো সোনকালে সলভ কৰে, ভাল শিক্ষা দিয়ে, ভাল পাৰিবাৰিক এনভাইৰনমেন্ট হয়, পৰিৱেশ মানে পৰিয়ালৰ যোনটো আমাৰ কি বুলি কয়, এইটো পৰিৱেশটো সেই ভাল পৰিৱেশ হয়, ধুনীয়াকে ট্ৰিট কৰে, তেতিয়া কি হয়, শিশুৱে কি কৰে, এইবিলাক এক্টিভিটিত যাবলৈ ইচ্ছা নকৰে। নেক্সটত কৈছে ইকোনমিক সিচুৱেশন। যেতিয়া ইকোনমিক সিচুৱেশনটো ভাল হয়, টু প্ৰিভেন্ট দ্য চাইল্ড ক্ৰাইম ইট ইজ নেচেছাৰী টু ষ্টেণ্ডাৰ্ড দ্য ইকোনমিক কণ্ডিশ্যন। কিবা এটা ডিজায়াৰ কৰিছে, একদিন দুদিন পিছক হওক, একমাহ পিছক হওক, বুঝাই পেলাই বস্তুটো দিয়া। এতিয়া এনেকুৱা নহয় যে যি ইচ্ছা কৰিছে সেইটো দিব লাগিব, তেনেকুৱা নহয়, ভালদৰে বুঝাই পেলাই। যেনেকি ইফ দ্য এডাল্ট মেম্বাৰ্স অফ এ ফেমিলি ৰিমেইন এংগেজড ইন দ্য এমপ্লয়মেন্ট
avoid debt, increase the domestic industry, do not shy from labor and avoid unnecessary expenditure. যেতিয়া শিশুৱে চাই যে সৰুৰ পৰা কষ্ট কৰি পেলাই পইচাবিলাক আৰ্ন কৰি আছে সেইবোৰ বুজোৱা হয় আৰু তাৰ যোনটো ডিজায়াৰ বিলাক আছে অলপ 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 অলপকে সৰু সৰু ডিজায়াৰ বিলাক ফুলফিল কৰে তো তেতিয়া কি হয় এইবিলাক মানে এক্টিভিটিত শিশুবিলাকে নাযায় প্ৰপাৰ এডুকেশ্যন ভাল শিক্ষাৰ জৰিয়তে আমি এটো দূৰ কৰিব পাৰো স্কুল কলেজত পঠাব লাগে ভাল শিক্ষা দিব লাগে আৰু ভাল শিক্ষাৰ জৰিয়তে আমি ভাল বেয়াৰ মাজত ভেদাভেদটো কৰিব পাৰো সাইকোলজিক্যাল থেৰাপি যদি মেন্টালি ডিস্টার্ব হয় আনসাউন্ড মাইন্ড হয় তেতিয়া কি হয় ভালকে এটো চিকিৎসা কৰিব লাগে চিকিৎসাৰ জৰিয়তে তাৰ যোনটো মেন্টালি ডিস্টার্বনেসটো হে ডিস্টার্বনেসটো কি কৰিব পাৰি আমি দূৰ কৰিব পাৰি নেক্সটত লিখিছে এস্টাবলিশমেন্ট অফ ৰিফৰ্ম হোমস তো ইয়াতে কৈছে যে কিছুমান আছে নহয় লৰা ছোৱালী যে ড্ৰাগছ এডিক্টেড হওক বা ক্রিমিনাল কেস বিলাকত নিজক এংগেজ কৰি ৰাখিছে জুৱাত নিজক এংগেজ কৰি ৰাখিছে হেবোৰৰ পৰা দূৰ কৰাৰ কাৰণে কিছুমান ৰিফৰ্ম হোমৰ দৰকাৰ হয় তাতে তাক হিয়তক ৰাখিব লাগে তাতে হিয়তৰ ট্ৰেনিং বোৰ দিব লাগে বুজাব লাগে তো হেবোৰ কৰিয়ে কি কৰা যায় শিশুৰ অপৰাধটো দূৰ কৰিব পাৰি আশা কৰো ভিডিওটো আপোনালোকৰ ভাল লাগিছে যদি ভিডিওটো ভাল লাগে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিৰ কাহিনীখনিতে সামৰণি মাৰিলো থ্যাংক ইউ ধন্যবাদ